বাৰিষা হলে মানে দলংখন উঠি যায়, তাৰপিছত সৰু নাও এডখৰি থাকে, সৰু নাও দিয়ে, সেইখনত স্কুলৰ ল'ৰা ছোৱালী পাৰ হ'বলৈ অলপ অসুবিধা হয়। অহা যোৱা মানুহ প্ৰায় আমাৰ এশ থাকি ওপৰ হয়, গতিকে পানী হলে মানে অলপ অসুবিধা হয় নাৱৰ কাৰণে, সেইটো সময়ত মানুহ কমি যায়। অহা যোৱা কৰে আমাৰ প্ৰায় অন্তত ত্ৰিশখনমান গাঁও, দেওবাৰে বজাৰলৈ যায় ৰাজমাই খাটোৱে মেইন পথ একে বুলি দিওঁ। আমি এতিয়া বহুত দিনৰ পৰাই চৰকাৰক কাগজ পত্ৰ দি আছে যদিও চৰকাৰে কোনো গুৰুত্ব দিয়া নাই, এতিয়া তাৰ বিনিময় এতিয়া কি কৰে